প্ৰিয় ছটা ছটি হ'ল এইটো ভিডিঅ'ৰ জৰিয়তে আমি অনুশীলনী এইট পইণ্ট ফ'ৰত দিয়া ছয় নম্বৰ প্ৰশ্নবোৰ সমাধান কৰিম আগৰ ভিডিঅ'ত আমি পাঁচ নম্বৰ প্ৰশ্নবোৰ সমাধান কৰিছোঁ তোমালোকে যদি চোৱা নাই সেই ভিডিঅ'বোৰ চাই ল'বা ছয় নম্বৰ প্ৰশ্ন দিছে প্ৰমাণ কৰা আমাক এই প্ৰশ্নবোৰতো আগৰ প্ৰশ্নৰ দৰে একে সময়তে আমি কৰিব লাগিব ইয়াতে আমি বাওঁ পক্ষলৈ সপক্ষৰ সমান দেখুৱাব লাগিব টেট নম্বৰ প্ৰশ্নটো লৈছোঁ টেন টু ডি পাৰ ফ'ৰ থিটা প্লাছ টেন স্কুৱেৰ থিটা ইকুৱেল চেক টু ডি পাৰ ফ'ৰ থিটা মাইনাছ ছেক স্কুৱেৰ থিটা আমি ইয়াতে বাওঁ পক্ষটো লৈ লওঁ এল ইছ এছ টেন টু ডি পৰ ফ'ৰ থিটা প্লাছ টেন স্কুৱেৰ থিটা যিহেতু ইয়াতে টেন টু ডি পৰ ফ'ৰ আছে আৰু ইয়াতে টেন স্কুৱেৰ আছে আমি টেন স্কুৱেৰ কমন ল'ব পাৰোঁ টেন স্কুৱেৰ থিটা যদি কমন লওঁ ইয়াতে কি থাকিব ফ'ৰ মাইনাছ টু টু তাৰমানে ইয়াতে টেন স্কুৱেৰ থিটা থাকিব প্লাছ টেন স্কুৱেয়াৰ থিটা কমন ল'লে ইয়াতে ওৱান থাকিব টেন স্কুৱেৰ থিটা প্লাছ টেন স্কুৱেৰ থিটা কৰিলে আমি টেন টুৱেণ্টি পোৱাৰ ফ'ৰ থিটা পাম আকৌ টেন স্কুৱাৰ থিট আৰু ওৱান পূৰণ কৰিলে আমি টেন স্কুৱেৰ থিটা পাম এতিয়া ইয়াতে আমি অভেদ ব্যৱহাৰ কৰিম টেন স্কুৱেৰ থিটাৰ সলনি আমি লিখিব পাৰোঁ চেক স্কুৱেৰ থিটা মাইনাছ ওৱান এই অভেদবোৰ আমি আগৰ ভিতৰত আলোচনা কৰিছোৱেই যে টেন স্কুৱেৰ থিটা ইকুৱেল চেক স্কুৱেড থিটা মাইনাছ ওৱান ইয়াত যিহেতু আমি চেক থিটাত প্ৰকাশ কৰিব লাগিব সেইবাবে টেনক সলনি কৰি আমি চেকত লিখিম টেন স্কুয়ার থিটার সলি আমি লিখিম যে সেক স্কোয়ার থিটা মাইনাস ওয়ান ইয়ার টেন আমি লিখিল সেক স্কোয়ার থিটা মাইনাস ওয়ান ইত্যাদি থিটা আছে এইটার সলনির আমি লিখিম সেক স্কোয়ার থিটা মাইনাস ওয়ান ই টেন সলনি আমি লিখিল ইয়ার পিছন আছে প্লাস ওয়ান এটা এই মাইনাস ওয়ান আর এইটুকু প্লাস ওয়ান এই কৰিব করবো মাইনাছ ওৱান প্লাছ ওৱান কেনচেল কৰাৰ পিছত ইয়াতে থাকিলে ছেক্স স্কুৱেৰ থিটা এতিয়া ছেক্স স্কুৱেৰ থিটাৰে আমি এই দুটা পদক পূৰণ কৰিম ছেক্স স্কুৱেৰ থিটা আৰু চেক্স স্কুৱাৰ থিটা পূৰণ কৰিলে এইটো হ'ব ছেক টু ডিপৰ ফ'ৰ থিটা মাইনাছ ছেক্স স্কুৱেৰ থিটা ইন টু ওৱান ছেক্স স্কুৱেৰ থিটা যিহেতু সপক্ষত ছেক টু দিপৰ ফ'ৰ থিটা মাইনাছ ছেক্স স্কুৱেৰ থিটা দিয়া আছিলে আমি এইখিনি পালোঁ এতিয়া লিখিব পাৰোঁ যে বাওঁ পক্ষ আৰু সৌপক্ষ সমান এটাকৈ প্ৰমাণিত হ'ল এতিয়া দুই নম্বৰ প্ৰশ্ন কষ্ট থিটা বাই ওৱান মাইনাছ টেন থিটা প্লাছ চাইন থিটা বাই ওৱান মাইনাছ ক থিটা ইকুৱেল ছাইন থিটা প্লাছ কছ থিটা একেধৰণতে আমি কৰিম প্ৰথমতে বাওঁ পক্ষটো লৈ লওঁ এতিয়া যিহেতু সপক্ষত ছাইন থিটা প্লাছ কথিতা মানে চাইন থিটা আৰু কষ্টিতাত প্ৰকাশ কৰিব লাগিব আমি টেন থিটাৰ সলনি আমি লিখিব পাৰোঁ ছাইন থিটা বাই কথিতা আৰু কথিতাৰ সলনি আমি লিখিব পাৰোঁ কস্থ থিটা বাই ছাইন থিটা এইবোৰ অভেদ আমি আগৰ ভিডিঅ'তে আলোচনা কৰিছোঁ ইয়াতে আমি টেন থিতাৰ সলনি লিখিম ছাইন থিটা বাই কষ্টিটা এইটো অভেদ হয় আকৌ কথিটাৰ সলনি আমি লিখিব পাৰোঁ কষ্টিটা বাই চাইন থিটা এতিয়া আমি হৰত লখাগো লওঁ ইয়াৰে লখাগো কষ্টিটা হ'ব কষ্টিটা ইনটু ওৱান কষ্টিটা মাইনাছ চাইন থিটা প্লাছ লবত ছাইন থিটা আছে আকৌ হৰত লখাগো লওঁ ইয়াৰে লখাগো হ'ব ছাইন থিটা ছাইন থিটা ইন্টু ওৱান ছাইন থিটা মাইনাছ কছ থিটা এতিয়া আমি কচ থিটা আৰু কচ থিটা পূৰণ কৰিব পাৰোঁ ছাইন থিটা আৰু ছাইন থিটা পূৰণ কৰিব পাৰোঁ কচ চিটা আৰু কচ থিটা পূৰণ কৰিলে এইটো হ'ব কছ স্কুৱেৰ থিটা আৰু হ্ৰদ আছে কছ থিটা মাইনাছ ছাইন থিটা প্লাছ আকৌ চাইন থিটা আৰু চাইন থিটা পূৰণ কৰিলে এইটো হ'ব ছাইন স্কুৱেৰ থিটা আৰু হৰত থাকিব ছাইন থিটা মাইনাছ কষ্ট থিটা এতিয়া ইয়াৰে হৰত কষ্টিটা মাইনাছ চাইন থিটা আছে কিন্তু ইয়াৰে হৰত আছে চাইন থিটা মাইনাছ কচিটা আমি যদি একে একে কৰিব লাগে মানে যদি আমি এইটো লিখিব লাগে এনেকুৱাকৈ কচিটা মাইনাছ চাইন ঠিটা তেতিয়াহ'লে আমি মাইনাছেৰে পূৰণ কৰিব লাগিব আমি ইয়াত মাইনাছ লিখিব লাগিব মাইনাছেৰে পূৰণ কৰিলে এইটো লিখিব পাৰিম কচিটা মাইনাছ চাইন থিটা এটা আমি এখানে করি এটু কস স্কোয়ার থিটা আমি হর দুটা একে একে করি এটু সাইন থিটা মাইনাস কস থিটা আছে আমি মাইনাসের পূরণ করি এটু হব কস থিটা মাইনাস সাইন থিটা এতিয়া হরত যেটু একে একে আছে আমি লখাগো লব পড়ো লখাগো হব কস থিটা মাইনাস সাইন থিটা ইয়াৰে লখাগ যিহেতু কচ থিটা মাইনাছ চাইন থিটা লগত থাকিব কচ স্কোৱেৰ থিটা মাইনাছ ছাইন স্কুৱেৰ থিটা এতিয়া এইটো আমি এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ অফেটত ভাঙিব পাৰোঁ এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ অভেটো হ'ল এ প্লাছ বি এ মাইনাছ বি ইয়াতে আমি লিখিম এ এ মানে কচ থিটা প্লাছ বি বি মানে চাইন থিটা এইটো এ প্লাছ বি হ'ল এতিয়া আমি লিখিম এ মাইনাছ বি এ মানে কচ থিটা বি মানে চাইন তিটা চ' এইটো আমি এ স্কুৱেৰ মাইনাছ বি স্কুৱাৰ অভেট ভাঙিছোঁ এ স্কুৱেৰ মাইনাছ বি স্কুৱাৰ অভেটটো হ'ল এ প্লাছ বি এ মাইনাছ বি আৰু শৰত ইয়াতে আছে কচ থিটা মাইনাছ চাইন তিটা চ' এইটোও কচ থিটা মাইনাছ চাইন তিটা এইটোও কচ থিটা মাইনাছ চাইন থিটা আমি কেনচেল কৰিব পাৰোঁ এতিয়া ইয়াতে থাকি গ'ল ছাইন থিটা প্লাছ কছ থিটা আমি এনেকুৱাকৈ সজাই লিখিব পাৰোঁ যে ছাইন থিটা প্লাছ কথ থিটা যিহেতু সৌপক্ষত আমাক ছাইন থিটা প্লাছ কথ থিটা দেখুৱাব দিছিলে আমি কচ থিটা প্লাছ চাইন থিটা পালোঁ এনেকৈ আমি লিখিব পাৰোঁ যে সৌপক্ষৰ সমান এইটোৱে প্ৰমাণিত এতিয়া তিনি নম্বৰ প্ৰশ্ন ৰুট অ'ভাৰ চেক থিটা মাইনাছ ওৱান বাই চেক থিটা প্লাছ ওৱান ইকুৱেল কেক থিটা মাইনাছ কথ থিটা প্ৰথমতে আমি বাওঁ পক্ষটো লৈ লওঁ ইয়াতে আছে ছেক থিটা মাইনাছ ওৱান বাই চেক থিটা প্লাছ ওৱান ইয়াৰে হৰত আমি এ প্লাছ বি এইটো ভাবি লোৱা এইটো এ প্লাছ বি আমি এ মাইনাছ বিৰে পূৰণ কৰিব লাগিব আমি প্ৰথমতে ইয়াৰে ৰুট অভাৰ চেইনটো আঁতৰাব চেষ্টা কৰিম এইটো এ প্লাছ বি ছেক থিটা প্লাছ ওৱান এইটো এ প্লাছ বি বুলি ভাবি লোৱা আমি এ মাইনাস বি পূরণ করি মানে সেক থিটা মাইনাস ওয়ানে পূরণ করি হর যি একে নবত একম এইক থিটা মাইনাস ওয়ান এটা ইক থিটা মাইনাস ওয়ান এইক থিটা মাইনাস ওয়ান যেহেতু একে একে আমি লিখে যে সেক থিটা মাইনাস ওয়ান হোল স্কুয় কারণ একে একে আকৌ এইটো এ প্লাছ বি এ মাইনাছ বি মানে আমি এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ লিখিব পাৰোঁ এ মানে ইয়াতে চেক থিটা মানে ছেক স্কুৱেৰ থিটা মাইনাছ বি স্কুৱেৰ বি স্কুৱেৰ মানে ওৱান ওৱানক স্কুৱেৰ কৰিলে ওৱানেই থাকিব এতিয়া লব আছে ছেক থিটা মাইনাছ ওৱান হোল স্কুৱেৰ এতিয়া চেক স্কুৱেৰ থিটা মাইনাছ ওৱান সলনি আমি টেন স্কুৱেৰ থিটা লিখিব পাৰোঁ এইটো অভাৱ আমি জানো যে টেন স্কুৱেৰ থিটা ইকুৱেল চেক স্কোৱেৰ থিটা মাইনাছ ওৱান চেক স্কুৱেৰ থিটা মাইনাছ ওৱান সলনি আমি লিখিম টেন স্কুৱেৰ থিটা এতিয়া ইয়াতে বৰ্গমূল আৰু এইটো বৰ্গ কেনচেল হৈ গ'ল ভাবি লোৱা ইয়াতে থাকিব যে ছেক থিটা মাইনাছ ওৱান আকৌ টেন স্কুৱেৰ থিটা যদি আমি বৰ্গমূল লওঁ এইটো টেন থিটা হ'ব এটা এইটু আমি এনেক লিখতে পারো যে চেক থিটা বাই টেন থিটা বাই টেন থিটা মাইনাস ওয়ান বাই টেন থিটা এতিয়া ওয়ান বাই টেন থিটা ওয়ান বাই টেন থিটার সলনে আমি কটা লিখে পড়ো যে কিটা ইকাল ওয়ান বাই টেন থিটা ইয়াতে ভাবি লক থিটা ইনটু ওয়ান এটা আছে ওয়ান বাই টেন থিটার সলনে আমি লিখে পড়ো কট থিটা ইয়াতে আমি লিখোঁ যে চেক থিটা ইন টু কথিতা ওৱান বাই টেন থিটাৰ সলনি কথিতা লিখিছোঁ আকৌ ওৱান বাই টেন থিটাৰ সলনি আমি কথিতা লিখিব পাৰোঁ এতিয়া চেক থিটাক যদি আমি কচত সলনি কৰোঁ সেইটো এনেকুৱাকৈ লিখিব পাৰোঁ যে চেক থিটা ইকুৱেল ওৱান বাই কচ থিটা আৰু কথিতাক যদি আমি কচ আৰু ছাইনত প্ৰকাশ কৰোঁ সেইটো আমি এনেকুৱাকৈ লিখিব পাৰোঁ যে কচ থিটা বাই ছাইন থিটা এইটো একে থাকিব এতিয়া কচ থিটা আৰু কচ থিটা কেঞ্চেল হৈ গ'ল ইয়াতে থাকিলে ওৱান বাই ছাইন থিটা ওৱান বাই চাইন থিটাৰ কাৰণে আমি লিখিব পাৰোঁ কচেক থিটা মাইনাছ কথিটা আমাক এইখিনিয়ে প্ৰমাণ কৰিব দিছিলে সপক্ষত যি দিয়া আছিলে আমি এইটো পালোঁ এতিয়াকৈ ইকুৱেল আৰ এছ এছ এতিয়া চাইনৰ প্ৰশ্ন কথিটা প্লাছ টেন থিটা ইকুৱেল চেক থিটা কিটা ইয়দি আছে কথিটা প্লাস টেন থিটা আমি সাইন আর কষত প্রকাশ করি কথিটার সাল আমি লিখতে পারো কথ থিটা বাই সাইন থিটা আক থিটার সাল আমি লিখে থিটা বাই cos থিটা হবো sin থিটা cos sin থিটা আছে কচিতাৰে পূৰণ কৰিব লাগিব কচ তিতা আৰু কচ থিটা পূৰণ কৰিলে এইটো হ'ব কছ স্কুৱেৰ থিটা ইয়াতে কচ থিটা আছে ছাইন থিটাৰে পূৰণ কৰিব লাগিব ছাইন থিটা আৰু ছাইন থিটা পূৰণ কৰিলে ছাইন স্কুৱেৰ থিটা এতিয়া এইটো অভেদত পৰিলে যে ছাইন স্কুৱেৰ থিটা প্লাছ কছ স্কুৱেয়াৰ থিটা ইকুৱেল ওৱান এইটো অভেদ আমি আগতে পাই আহিছোঁ ছাইন স্কুৱেৰ থিটা প্লাছ কচ স্কুৱেৰ থিটা ইকুৱেল ওৱান আমি ইয়াৰ সলনি ওৱান লিখিব পাৰোঁ ওৱান বাই ছাইন থিটা কছ থিটা এতিয়া ইয়াতে পালোঁ আমি ওৱান বাই ছাইন থিটা ওৱান বাই ছাইন থিটাৰ সলনি আমি লিখিব পাৰোঁ কচ এক থিটা কচ এক থিটা ইকুৱেল ওৱান বাই ছাইন থিটা আমি ওৱান বাই ছাইন থিটাৰ সলনি লিখিম কচ এক থিটা আকৌ ওৱান বাই কছ থিটা মানে ওৱান মানে এইটো ওৱান ইন টু ওৱান এনেকুৱাকৈ ভাবিব পাৰা ওৱান কছৰ লগতো থাকিবা ওৱান চাইনৰ লগতো থাকিব ওৱান বাই কছ থিটা ওৱান বাই কচ থিটাৰ সলনি আমি লিখিব পাৰোঁ চেক থিটা চেক থিটা ইকুৱেল ওৱান বাই কচ থিটা এতিয়া এইটো সজাই লিখিলে এইটো হ'ব চেক থিটা কিটা আমাক সৰু পক্ষত এইখিনিয়ে দেখুৱাব দিছিলে তেতিয়া ইকুৱেল আৰ এইচ এছ এতিয়া পাঁচ নম্বৰ প্ৰশ্ন ওৱান বাই ওৱান প্লাছ চাইন থিটা প্লাছ ওৱান বাই ওৱান মাইনাছ ছাইন থিটা ইকুৱেল টু চেক স্কুৱেৰ থিটা আমি বাৰ পক্ষটো লৈ লওঁ

ওৱান মাইনাছ চাইন থিটাই হ'ব আকৌ এইটো ওৱান মাইনাছ ছাইন থিটা আছে এইটো ওৱান প্লাছ চাইন থিটাৰে ৰেপোন কৰিব লাগিব ওৱান প্লাছ চাইন থিটা ইন্টু ওৱান ওৱান প্লাছ চাইন থিটা এতিয়া মাইনাছ চাইন থিটা প্লাছ চাইন থিটা কেনচেল ওৱান আৰু ওৱান প্লাছ কৰিলে আমি পাওঁ টু আৰু এইটো ওৱান প্লাছ চাইন থিটা এইটো ওৱান মাইনাছ চাইন থিটা মানে এইটো এ প্লাছ বি এ মাইনাছ বি এ প্লাছ পি এ মাইনাছ বিৰ সলনি আমি লিখিব পাৰোঁ এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ এইটো অভেদ এ মানে হ'ল ওৱান ওৱানক স্কুৱাৰ কৰিলে ওৱানেই হ'ব মাইনাছ বি স্কুৱেৰ বি মানে ছাইন থিটা ছাইন থিটাক স্কুৱেয়াৰ কৰিলে এইটো হ'ব ছাইন স্কোৱেৰ থ্ৰিটা এতিয়া ওৱান মাইনাছ ছাইন স্কোৱেৰ থিটাৰ সলনি আমি লিখিব পাৰোঁ কছ স্কোৱেৰ থ্ৰিটা এইটো অভেদ আছে যে ছাইন স্কুৱেৰ থ্ৰীটা প্লাছ কছ স্কুৱেৰ থ্ৰীটা ইকুৱেল ওৱান এতিয়া ছাইন স্কুৱেৰ থিটাক যদি আমি সপিনে লৈ যাওঁ ইয়াতে থাকিলে কছ স্কুৱেৰ থিটা ওৱান মাইনাছ এইটো প্লাছ আছে ইপিনে ক'লে এইটো মাইনাছ হ'ব মাইনাছ ছাইন স্কুৱেৰ থিটা মানে ওৱান মাইনাছ ছাইন স্কুৱেৰ থিটাৰ সলনি আমি কি লিখিব পাৰোঁ কছ স্কুৱেৰ থিটা লিখিব পাৰোঁ ইয়াতে আমি সেইখিনিয়ে লিখিম টু বাই কচ স্কুৱেৰ থিটা এতিয়া ইয়াৰে হৰত কছ স্কুৱেৰ থিটা আছে মানে ওৱান বাই কছ থিটা ওৱান বাই কচ থিটাৰ সলনি আমি কি লিখিব পাৰোঁ আমি চেক থিটা লিখিব পাৰোঁ ইয়াত যিহেতু স্কুৱেৰ আছে ওৱান বাই কচ স্কুৱেৰ থিটাৰ সলনি আমি লিখিম চেক স্কুৱেৰ থিটা টু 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 থাকিবই ইয়াতে হ'ব ছেক্স স্কুৱেৰ থিটা সৌপক্ষত আমাক এইখিনিয়ে প্ৰমাণ কৰিব দিছিলে এটাকৈ ইকুৱেল আৰছ এছ